ওয়েলকাম ব্যাক টু মাই চ্যানেল তারিশমাস কিচেন। আজি আপোনালোকলে এটা ইউনিক স্টাইলৰ কারির রেসিপি লৈ আহিছো। এটো লুভিয়া কারি হয় যেটো মই আজি কুকারত বনাইছো, গতিকে ভিডিওটি শেষলে চাই থাকিব, বহুত টেস্টি রেসিপি হয় এটো। আর যদি মোৰ চ্যানেলটোত নতুন হয় তেন্তে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। এয়া মই লুভিয়া লৈছো প্রায় 150 গ্রামমান আর পানীত 30 মিনিটলৈ তিয়াই রাখিছো। এতিয়া মই কারিখন বনাবলে এয়া অমিতা এটা লৈছো আর দুটা আলু লৈছো। এইখিনি ধুনিয়াকৈ বাকলি এৰিয়াই লম। এয়া চাওকচোন, অমিতাৰ বাকলিখিনি ধুনিয়াকৈ এৰিয়াই লৈছো। আপোনালোকেও এনেদৰে ধুনিয়াকৈ প্ৰথমতে বাকলিখিনি গুচাই ল'ব। এয়া চাওকচোন কি ধুনিয়াকৈ এৰিয়াই লৈছো। অমিতা খুবেই ভাল হয় স্বাস্থ্যৰ বাবে খাবলৈ। আৰু এয়া মই আলুও ধুনীয়াকৈ বাকলি এৰিয়াই লৈছো। আলুটো অপচনেল হয়, নিদিলেও কথা নাই। এতিয়া মই গোটেইখিনি চব্জি ধুনীয়াকৈ ধুই আনিলো। আনি এতিয়া ধুনীয়াকৈ কাটি ল'ম। এয়া চাওকচোন, স্কুৱাৰ টাইপত ধুনীয়াকৈ কাটি ল'ব সৰু সৰুকৈ। এয়া দেখিছেনে, অমিতাখিনি যেনেকুৱাকৈ কাটি লৈছে ঠিক তেনেদৰে আলুখিনিও স্কুৱাৰ টাইপত কাটি ল'ব। এয়া চাওকচোন, মই স্কুৱাৰ টাইপত কাটি লৈছো। এতিয়া লুভিয়াখিনি ধুই আনি মই ধুনীয়াকৈ কুকাৰত দি দিছোঁ। এতিয়া তাৰ লগত অমিতা আৰু আলুখিনিও ধুনীয়াকৈ দি দিছোঁ। এইখিনি মই ধুনীয়াকৈ বইল হ'ব দিম। ইয়াতে 2 গিলাচ পানী দি দিছোঁ আৰু সোৱাদ অনুসাৰে ইয়াতে নিমখ দি দিছোঁ। তাৰপিছত কুকাৰৰ ঢাকনিখন দি 2টা হুইচেল অহালৈকে অপেক্ষা কৰিম। এয়া চাওক, কুকাৰটো জুইৰ ওপৰত উঠাই দিলোঁ আৰু 2টা হুইচেল আহিবলৈ দিব। এয়া মোৰ হুইচেল আহিছে 2টা। ইয়াৰ পিছত আপোনালোকে প্ৰেছাৰখিনি ধুনীয়াকৈ যাবলৈ দিব কুকাৰটোৰ। এয়া প্ৰেছাৰখিনি গোটেই ওলাই যোৱাৰ পাছত মই কুকাৰটো অ'পেন কৰিলোঁ আৰু চাওকচোন ইয়াৰ ভিতৰৰ চব্জিখিনি কি ধুনীয়াকৈ সিজি গৈছে, এয়া দেখিছেনে। তাৰপিছত গেছৰ ওপৰত মই আকৌ এটা কেৰাহী দি দিছোঁ। কেৰাহীটো গৰম হোৱাৰ পাছত ইয়াতে 2 টেবুল স্পুন মই ৰিফাইন অইল দি দিছোঁ। তেলখিনি গৰম হোৱাৰ পাছত ইয়াতে 2টা জলকীয়া দিছোঁ আৰু এয়া ডালচেনি, ইলাচি আৰু জালুক দিছোঁ আৰু এইখিনিও ধুনীয়াকৈ ভাজি ল'ম। 1.5 মিনিটমান ভাজিলেই হৈ গ'ল। 1.5 মিনিটৰ পাছত ইয়াতে মই আদা নহৰুৰ পেষ্ট 1 চামুচ এড কৰিছোঁ আৰু এইখিনিও ধুনীয়াকৈ অকণমান ভাজি ল'ম। তাৰপিছত ইয়াতে 1 চামুচ হালধি গুড়ি দিছোঁ। এয়া চাওক, হালধি গুড়িখিনি দিও আপোনালোকে ধুনীয়াকৈ মিক্স কৰি ভাজি ল'ব অকণমান। তাৰপিছত আটাইখিনি চব্জি যিখিনি বইল কৰি লোৱা হৈছিল সেইখিনি ইয়াতে দি দিছোঁ। এয়া চাওকচোন, এনেদৰে বনাবলৈ বহুত ইজি হয়, প্লাছ বহুত টাইম কনজিউম হয়, বহুত কম সময়ৰ ভিতৰতে হৈ উঠে। আলহী আহিলে এনেদৰে বনাবলৈ বহুত ইজি হয়। এয়া চাওকচোন, এইখিনি দি আপোনালোকে ধুনীয়াকৈ লৰাই দিব আৰু ইয়াতে মই 1 চামুচ জিৰাৰ গুড়ি আৰু 1 চামুচ ধনিয়াৰ গুড়ি এড কৰি দিছোঁ। এয়া চাওক, জিৰাৰ গুড়ি আৰু ধনিয়াৰ গুড়ি দিয়াৰ পিছত ধুনীয়াকৈ মিক্স কৰি দি আপোনালোকে প্ৰায় 8 মিনিটলৈ এইখন ৰান্ধি থাকিব। যেতিয়ালৈকে ইয়াৰে পানীটো অকণমান অকণমানকৈ গোট মাৰিবলৈ আৰম্ভ নকৰে তেতিয়ালৈকে ধুনীয়াকৈ ৰান্ধি থাকিব। এয়া দেখিছেনে, মই মাজে মাজে 8 মিনিটৰ মাজত লৰাই আছোঁ এনেদৰে, আৰু মাজতে ইয়াৰ পৰা অমিতা আলু উলিয়াই ভাঙি দিম ধুনীয়াকৈ, যাতে তৰকাৰীখন গোট মৰাত সহায় হয়। এনেদৰে ভাঙি দিলে তৰকাৰী নাইবা যিকোনো আঞ্জাই গোট মাৰিবলৈ বেছি টাইম নলয়। এয়া চাওক, ধুনীয়াকৈ ভাঙি দিছোঁ। এতিয়া এইখিনি কাৰিখনৰ ভিতৰত এড কৰি দিলোঁ। তাৰপিছত আকৌ ধুনীয়াকৈ মিক্স কৰি দিছোঁ বস্তুখিনি। এয়া দেখিছেনে, মোৰ পানীখিনি লাহে লাহে গোট মাৰিবলৈ আৰম্ভ কৰিছে। এয়া চাওকচোন, এয়া 7 মিনিট পিছত মই ইয়াতে 1 চামুচ গৰম মছলা দিছোঁ আৰু ধুনীয়াকৈ মিক্স কৰি দিছোঁ আৰু 1 মিনিটলৈ উতলিব দিম। এয়া চাওকচোন, এয়া মোৰ 8 মিনিট হৈ গ'ল আৰু ইয়াৰ ওপৰত মই কচুৰী মেথি দি দিছোঁ। এইখিনি হাতেৰে ধুনীয়াকৈ মোহাৰি ইয়াৰ ওপৰত দি দিছোঁ। কচুৰী মেথি আপোনালোকে মাৰ্কেটত কিনিবলৈ পাব, ধুনীয়াকৈ পেকেট হিচাপত আহে। তো এইখিনি দি মই গেছৰ চুলাটো অফ কৰি দিছোঁ। এয়া চাওক, মোৰ লুভিয়াৰ কাৰি ৰেডি হৈ গ'ল খাবলৈ। আপোনালোকে
এইখন কাৰী ৰুটি নাইবা নানৰ লগত খাব পাৰিব বা ভাতৰ লগতো খাব পাৰিব আজিলৈকে ইমানখিনিয়ে নেক্সট আকৌ লগ পাম বাই